নমস্কাৰ বন্ধু বান্ধৱীসকল, মই আকৌ এটা ব্লগ বনাবলৈ লৈছোঁ। মোৰ মানে ভইচটো বহুত কম আহে বুলি কৈছে মোৰ ফ্ৰেণ্ডবোৰে, কিন্তু মোৰ মাইকটো নাই বাবে মোৰ ভইচটো অলপ কম আহে। সেইটো ময়ো গম পাইছোঁ। মই এতিয়া মাইক এটা অৰ্ডাৰ দিছোঁ, আহিব এতিয়া আৰু 5 দিনমানৰ পিছত পাবহি। মই এতিয়া আজি এটা ব্লগ, সৰু ব্লগ এটা বনাবলৈ লৈছোঁ। মানে এনেই ঘৰত বহি থকাতকৈ ভিডিঅ'কে এটা বনাওঁ বুলি লৈছোঁ। আৰু এয়া চানা আনিছিলে দুভাগ, এভাগ খাইছে। এফালে বিলাহী, পটল, জলকীয়া, এয়া মাংস আনিছে। এফালে ঔটেঙা 3টা আনিছে। মই ঔটেঙা নেখাওঁৱে, সি 3টা আনিছে। আকৌ আলু, হেৰি আলু, পিঁয়াজ, নহৰু এইবোৰ আনিছিলে, ভিতৰত থলোঁ মই, সেইকাৰণে উলিয়াই নেদেখালোঁ আৰু। এতিয়া এফালে ই চানা খাই আছে। এয়া আমাৰ গছৰ ভোট জলকীয়া ছিঙিলোঁ আজি। মই কালি ভিডিঅ'টোত দিছিলোঁ, কালি ভিডিঅ' বনাওঁতে, যে তেতিয়া অলপমান কেঁচা হৈ আছিল, এতিয়া ৰ'দটো টান কাৰণে সোনকালে পকিলে। কেমেৰাৰ আগত ওলাবলৈ মানে বেটাই লাজ কৰে বুলি মই কওঁ হয়, কিন্তু মোৰ নিজৰে মানে অকণমান কিবা কথাবোৰ ক'ব লাগে, মানে মোৰ ভাবি ভাবি ক'ব লগা হয়, নিজৰে অলপ লাজ লাগিছিলে। এতিয়া বৰ্তমান অলপমান আহিছে। প্ৰথম ভিডিঅ'কেইটাত মই ক'বলৈ বহুত লাজ কৰিছিলোঁ, আৰু কি ক'ম কি নক'ম ভাবি ভাবি কথাবোৰ ক'ব লগা হৈছিলে। এতিয়া অকণমান পাৰিছোঁ আৰু, মই মুখত এতিয়াও ভাবি পিনে ক'ব লগা হয়, মানে কি ক'ম এতিয়া, কেনেকৈ ভিডিঅ'টো মই ষ্টাৰ্ট কৰোঁ, এনেকৈ ভাবোঁতে মানে মোৰ কথাবোৰ ভুল হৈ যায়। মানে সেইটো কাৰণে আপোনালোকে যাতে ভুল নধৰে আৰু মোৰ ভিডিঅ'বোৰ চাই ছাবস্ক্ৰাইব, শ্বেয়াৰ আৰু লাইক কৰে যেন তাকে মই আশা কৰিলোঁ। এতিয়া মাংস বনাবলৈ ৰেডি হৈছোঁ। এফালে বিলাহী 3টা লৈছোঁ, পিঁয়াজ 2টা লৈছোঁ, মানে পিঁয়াজটো বেছি দিলে মই বেয়া পাওঁ, মিঠা মিঠা লাগে। আকৌ এফালে আলু 3টা, ৰচুন আদা, এইখিনি জলকীয়া 10টামান আছে। এয়া মাংস বনাব এতিয়া বেটাই, মই নবনাওঁ, বেটাই বনাব। মাংস বনাই হ'ল, মই মাংসখিনি বনাই থাকোঁতে দেখাম বুলি ভাবিছিলোঁ, কিন্তু দেখাব নোৱাৰিলোঁ, ধুমুহা বতাহ আহিলে, মানে কাৰেণ্টো নাই এতিয়া, বৰ্তমান কাৰেণ্ট নাই। তাকে এই গিলাচটো দেখিছে, অকণমানি টিকলি গিলাচটো, মানে ৰহিহাঁচ অলপ আছিলে, তাকে আজি এইখন খাই পিনে বহাগ বিহু বিদায় দিম ভাবিছোঁ। ধুমুহাত কি কি হ'ল মই দেখাই আছোঁ ৰ'ব। এয়া চক শিল পৰা, এইবোৰ শিল পৰিছে, সৰু সৰু শিল পৰিছিলে, এয়া এতিয়াও অলপমান অলপমান আছে, সেই গলিছে। এইবোৰ দেখাইছোঁ চক, এইটো শিল পৰিছিলে। এই ভেণ্টিলেটৰৰ এই গ্লাছ ভাঙিলে, তাৰপৰা মানে শিল সৰু সৰু বতাহ ধুমুহা পুৰা দিছে এতিয়া, গোটেই বিচনা তিতি এইবোৰ পানী পানী হৈ গৈছে। এইবোৰ চক সৰু সৰু শিল পৰিছিলে, চক এইটো অৱস্থা হৈছে ধুমুহাত। এইটো টিং দিছিলোঁ ফুলখিনিৰ কাৰণে, পৰি গ'ল। এখন বেৰ দিছিলোঁ এনে আৰ হ'বৰ কাৰণে, খতম। এতিয়া উঠালোঁ বেৰখন, বেটাই মই এতিয়া উঠাই টিংখনো এনেকৈ দিলোঁ, গৰুৱে খাব নোৱাৰাকৈ ফুলখিনি। ফুলখিনি বাৰু নষ্ট নহ'ল, বেৰখন পৰি ভোট জলকীয়া পুলি আৰু গোলাপৰ ডাল ভাঙিলে। ভোট জলকীয়া দেখা দিছোঁ, এনেকৈ মই লাঠি দি থৈছোঁ, এয়া এইটো চক লাঠি দি থৈছোঁ, বাঁহৰ লাঠি দি থিয় কৰাই থৈছোঁ। জলকীয়াও অলপ সৰিলে, পকি আছে, ছিঙিয়ে পেলাওঁ, 3টামান পকিছে। এটা সৰিয়ে পৰিলে, কোমলীয়া এটা, কোমলীয়া হৈ আছে এইটো,
এতিয়া মই পকা নয়নতৰা এজোপা দেখিছোঁ, দেখাইছোঁ ৰ'ব দেই। এপাহ ফুলিছে বগা নয়নতৰা, দেখিছে